জে কে এচিভাৰ্ছ ইউটিউব চেনেলটোলৈ আপোনালোকক স্বাগতম জনালোঁ আজিৰ ভিডিঅ'টোত লৈ আহিছোঁ আছাম জি কে ছিৰিজৰ মষ্ট ইম্পৰ্টেণ্ট এম চি কিউজৰ পাৰ্ট নাইনটিন পাৰ্ট এইটিনলৈকে ভিডিঅ'ছ আপলোড কৰা হৈ গৈছে ডেছক্ৰিপশ্যন বক্সত বা আই বাটনত ইয়াৰ লিংক পাই যাব আৰু ভিডিঅ'জসমূহ চাবলৈ নাপাহৰিব যিহেতু আপকামিং কম্পিটিটিভ এক্সাম বা অসম চৰকাৰৰ বিভিন্ন ধৰণৰ এক্সামৰ বাবে ভিডিঅ'ছকেইটা খুবেই বেছি ইম্পৰ্টেণ্ট হ'ব পাৰে আহকচোন আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'ৰ প্ৰথমটো প্ৰশ্ন হু ৱাজ দ্য ফাৰ্ষ্ট নন কংগ্ৰেছ চীফ মিনিষ্টাৰ অৱ আছাম অসমৰ প্ৰথমগৰাকী অকংগ্ৰেছী মুখ্যমন্ত্ৰী কোন আছিল অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি গোলাপ বৰবৰা আৰু তেখেতে নাইণ্টিন হাণ্ড্ৰেড ছেভেণ্টি এইটৰ পৰা নাইণ্টিন হাণ্ড্ৰেড ছেভেণ্টি নাইনলৈকে মুখ্যমন্ত্ৰী হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল অসমৰ আৰু তেখেত জনতা পাৰ্টীৰ প্ৰতিনিধি আছিল নেক্সট কুৱেশ্যন নম্বৰ টু হুচ ওৱান অৱ দ্য ফলয়িং ফ্ৰীডম ফাইটাৰ ৱাজ অলছ' নৌন এজ বীৰবালা নিম্নলিখিত কোনগৰাকী স্বাধীনতা সংগ্ৰামীক বীৰবালা বুলিও জনা গৈছিল অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি কনকলতা বৰুৱা মনত ৰাখিব ইম্পৰ্টেণ্ট হয় নেক্সট কুৱেশ্যন নম্বৰ থ্ৰী জোনবিল মেলা ইজ ট্ৰেডিশ্যনেলি ৰিলেটেড টু হুচ কমিউনিটি জোনবিল মেলা পৰম্পৰাগতভাৱে কোনটো সম্প্ৰদায়ৰ সৈতে সম্পৰ্কিত বা জড়িত অপশ্যনকেইটা ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ তিৱাসকলৰ লগত আৰু এই জোনবিল মেলা মৰিগাঁৱত তিনিদিনীয়াকৈ অনুষ্ঠিত কৰা হয় প্ৰতি বছৰে আৰু ইয়াত কি কৰা হয় বিনিময় যিটো প্ৰথা তাত কি কৰা হয় ইয়াত সামগ্ৰীসমূহৰ বিনিময় কৰা হয় নেক্সট কুৱেশ্যন নম্বৰ ফ'ৰ ইণ্ডিয়াজ থাৰ্ড লাৰ্জেষ্ট নেশ্যনেল ফ্লেগ ইজ লকেটেড ইন হুইটছ হিল অফ গুৱাহাটী ভাৰতৰ তৃতীয় বৃহত্তম ৰাষ্ট্ৰীয় পতাকা গুৱাহাটীৰ কোন পাহাৰত অৱস্থিত অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি স্বৰণীয়া হিল অৰ্থাৎ চৰণীয়া পাহাৰত নেক্সট কুৱেশ্যন নম্বৰ ফাইভ হুটছ ৰিভাৰ ফৰ্মছ দ্য বাউণ্ডাৰী বিটুইন ৱেষ্ট বেংগল এণ্ড আছাম কোনখন নদীয়ে পশ্চিমবংগ আৰু অসমৰ মাজৰ সীমা গঠন কৰে অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি শংকোচ ৰিভাৰ নেক্সট কুৱেশ্যন নম্বৰ ছিক্স আছাম গভৰ্ণমেণ্টছ মিছন বসুন্ধৰা স্কীম ইজ ৰিলেটেড টু হোৱাট অসম চৰকাৰৰ যিখন মিছন বসুন্ধৰা নামৰ আঁচনি সেই আঁচনিখন কিহৰ সৈতে জড়িত বা কিহৰ সৈতে সম্পৰ্কিত অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ই লেণ্ড ৰেকৰ্ডছ মনত ৰাখিব এইটো কাৰেণ্ট এফেয়াৰ্চৰ ভিতৰতো কুৱেশ্যনটো পৰে নেক্সট কুৱেশ্যন নম্বৰ ছেভেন হুইচ টেম্পল ইজ চিটুৱেটেড অন দ্য মণিকূট হিল মণিকূট পাহাৰত কোনটো মন্দিৰ অৱস্থিত অপচন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি হগ্ৰীব মাধৱ টেম্পল অৰ্থাৎ হৈগ্ৰীব মাধৱ যিটো মন্দিৰ আছে সেই মন্দিৰটো মণিকূট পাহাৰৰ ওপৰত অৱস্থিত নেক্সট কুৱেশ্যন নম্বৰ এইট হো উইল বি কনফাৰ উইথ ফাৰ্ষ্ট আছাম বইভ অব আছামছ হায়েষ্ট চিভিলিয়ান এৱাৰ্ড ইন টু থাউজেণ্ড টুৱেণ্টি ওৱান দুহেজাৰ একৈছ চনত অসমৰ সৰ্বোচ্চ অসামৰিক বঁটা প্ৰথম অসম বৈভৱৰ সৈতে কাক সন্মানিত কৰা হ'ব অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি ৰতন টাটা আৰু এইখিনিতে মনত ৰাখিব আছাম বৈভৱৰ লগতে আৰু এটা সন্মানীয় বঁটা আছে আছাম সৌৰভ আৰু এই আসাম সৌৰভ বঁটাটো প্ৰদান কৰিব লাভলীনা বৰগোহাঁইক নেক্সট কুৱেশ্যন নাম্বাৰ নাইন নীলমণি ফুকন হেজ বিন এৱাৰ্ডেড উইথ জ্ঞানপীঠ এৱাৰ্ড ফৰ হুইচ ইয়েৰ নীলমণি ফুকনক কোন বছৰৰ বাবে জ্ঞানপীঠ বঁটাৰে পুৰস্কৃত কৰা হৈছে অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি টু থাউজেণ্ড টুৱেণ্টি অৰ্থাৎ দুহেজাৰ বিশ চনৰ বাবে নম্বৰ টেন হু ইজ দ্য ফাৰ্ষ্ট আছামিছ গ্ৰেজুৱেট এণ্ড আই এ এছ অফিচাৰ প্ৰথম অসমীয়া স্নাতক আৰু আই এ এছ বিষয়াগৰাকী কোন হয় অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি আনন্দৰাম বৰুৱা নেক্সট কুৱেশ্যন নম্বৰ ইলেভেন জ্যোতিষ চিত্ৰবন ৱাজ এষ্টাব্লিছড ইন হুইচ ইয়েৰ কেতিয়া বা কোন চনত জ্যোতিষ চিত্ৰবন প্ৰতিষ্ঠা কৰা হৈছিল অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ নাইনটিন হাণ্ড্ৰেড ছিক্সটি ওৱান অৰ্থাৎ ঊনৈছশ এষষ্ঠি চনত নেক্সট কুৱেশ্যন হ'ব টুৱেলভ হুইচ ওৱান ৱাজ দ্য ফাৰ্ষ্ট আছামিজ ডেইলী নিউজ পেপাৰ কোনখন প্ৰথম অসম দৈনিক বাতৰি কাকত বা অসমীয়া দৈনিক বাতৰি কাকত অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি দৈনিক অসম নেক্সট কুৱেশ্যন নম্বৰ থাৰ্টিন দ্য বৰাক ৰিভাৰ অৰিজিনেটছ ফ্ৰম হুইটছ এ হিলপ বৰাক নদী কোন পাহাৰৰ শীৰ্ষৰ পৰা উৎপন্ন হয় ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি নাগা হিলছ অৰ্থাৎ নগা পাহাৰৰ পৰা নেক্সট আজি আৰু আজিৰ ভিডিঅ'টোৰ একেবাৰে শেষৰটো প্ৰশ্ন কুৱেশ্যন নম্বৰ ফ'ৰ্টিন হুইটছ অফ দ্য ফলয়িং ৱাজ দ্য ফাৰ্ষ্ট পলিটিকেল এছিয়েচন অফ আছাম নিম্নলিখিত কোনটো অসমৰ প্ৰথমটো ৰাজনৈতিক সংগঠন আছিল অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি যোৰহাট সাৰ্বজনীন সভা মনত ৰাখিব যোৰহাট সাৰ্বজনীন সভাটো হৈছে অসমৰ প্ৰথমটো ৰাজনৈতিক সংগঠন গতিকে আজিৰ ভিডিঅ'টো ইমানতে শেষ হৈছে ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে থেংক ইউ ছ' মাছ আৰু যদিহে আপোনালোকে ভিডিঅ'টো চাই ভাল পালে তেতিয়া লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব যাতে মই আপলোড কৰা প্ৰত্যেকটো ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে আগতীয়াকৈ পায় ধন্যবাদ